দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক 21 দিনের অন্তর্বর্তীকালীন জামিন প্রদান করার পাছতে দেখা পাওয়া গেছে যে আম আদমি পার্টি অসমর মুখ্য কার্যালয়ের সম্মুখত এইদরে বন্তি জ্বলাই পতাকা ফুটাই যে উদযাপন করেছে আর যেহেতু কেবাটাও শর্ত সাপেক্ষে অরবিন্দ কেজরিওয়ালক অন্তর্বর্তীকালীন জামিন প্রদান করা হয়েছে আর তারপরে এই ধরনের দেখা পাওয়া গেছে যে উৎসবমুখর পরিবেশের সৃষ্টি হয়েছে আম আদমি পার্টি অসমর রাজ্য কার্যালয়ের সম্মুখত যেহেতু ভবেন চৌধুরী আছে সভাপতি মহোদয় ওচৰলৈ যাবলৈ চেষ্টা করি যে অন্তর্বর্তীকালীন জামিন 21 দিনের বাবে দিয়া হয়েছে কি না আমি সঁচাকৈ উৎফুল্লিত আমি স্বস্তি নিশ্বাস পেলাইছোঁ আমি এইটোৱে আশা কৰি আছিলোঁ আমি জানো সত্যৰ জয় হ'ব আৰু আজি সত্যৰ জয় হ'ল অৰবিন্দ কেজৰিৱাল সদায় কয় দীঘলীয়া হ'লে সত্যৰ জয় হ'ব আৰু আজি সত্যৰ জয় হৈছে গতিকে আমি যি সুপ্ৰিম কোৰ্টৰ যি নিৰ্দেশ যি অন্তৰ্বৰ্তী জামিন তাক আমি আদৰণি জনাইছোঁ আৰু সুপ্ৰিম কোৰ্টকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু নিৰ্বাচন চলি আছে গতিকে বৰ্তমান যিহেতু তেওঁ জঁপিয়াই পৰিব লাগিব যিহেতু দিল্লীৰ নিৰ্বাচনত তেওঁ ইতিমধ্যে প্ৰচাৰ চলাব গতিকে এই ক্ষেত্ৰত কি ধৰণে প্ৰচাৰ আৰম্ভ কৰিব অবভিয়াসলি তেওঁ এতিয়া অলপ পিছতেই তেওঁ জেলৰ পৰা ওলাব বুলি আমি শুনিছোঁ গতিকে 7 বজাৰ ভিতৰতে তেওঁ জেলৰ পৰা ওলাই আহিব লাগে আৰু তেওঁ হয়তো অকণমান সময় ৰেষ্ট ল'ব বা তেওঁ যি আছে কামখিনি কৰি তেওঁ মই ভাবোঁ তেওঁ ইতিমধ্যে প্ৰচাৰত তেওঁ লাগি যাব কাৰণ অকল প্ৰচাৰৰ কাৰণে তেওঁ আজি এপিল কৰি তেওঁ ওলাই আহিছে গতিকে প্ৰচাৰত লাগিব আৰু ইন্দি মৰ্চাক ইন্দি এলায়েন্সক তেওঁ দিল্লীত প্ৰতিষ্ঠা কৰিহে আহিব নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু ইণ্ডিয়া এলায়েন্সৰ বাবে এটা ভাল খবৰ বুলি ক'ব লাগিব যিহেতু কেজৰিৱালক অন্তৰ্বৰ্তীকালীন জামিন দিয়া হৈছে গতিকে ডেৰ মাহৰো অধিক কাল যিহেতু তেওঁ জেলত আছিলে কিছু সময় পিছতে তেওঁ যিহেতু ওলাই আহিব আপোনালোকে খুব বন্তি প্ৰজ্বলন কৰি ইয়াতে আপোনালোকে উদযাপন কৰিছে কি ক'ব পোনপ্ৰথমতে আমি মহামান্য উচ্চতম ন্যায়ালয়ক আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ গণতন্ত্ৰত উচ্চতম ন্যায়ালয়ৰ যি ন্যায় এই ন্যায়ৰ ওপৰত আমাৰ সাধাৰণ জনতাৰ সদায় আস্থা আছে সদায় বিশ্বাস আছে আৰু আমাৰ নেতা ৰাষ্ট্ৰীয় আহ্বায়ক অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াৰ যি সততাৰ ৰাজনীতি সেই ৰাজনীতিৰ ওপৰতো আমাৰ বিশ্বাস আছে গতিকে আমি বিচাৰিছিলোঁ যে তেখেত অতি সোনকালে জেলৰ পৰা মুক্ত হৈ আহক 1 তাৰিখলৈ তেখেতক এণ্টিচিপেটৰী বেইল দিয়া হৈছে আৰু তাত আমি সকলোৱে উৎফুল্লিত হৈছোঁ কিয়নো এয়া গণতন্ত্ৰৰ জয় বুলি ক'ব লাগিব বিজেপিৰ যি ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈ প্ৰায় 40 দিন কাল আমাৰ ৰাষ্ট্ৰীয় আহ্বায়ক অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই জেলত অতিবাহিত কৰিবলগীয়া হ'ল তাৰ কাৰণে আমি অত্যন্ত কৰ্মী সকল চিন্তিত আছিলোঁ কিন্তু আজি আমাৰ অত্যন্ত ভাল লাগিছে যে আমাৰ নেতা অৰবিন্দ কেজৰিৱাল মুকলি আকাশৰ তললৈ ওলাই আহিছে আৰু এয়া ইণ্ডি এলায়েন্সৰ যি নিৰ্বাচনী প্ৰচাৰ সেই নিৰ্বাচনী প্ৰচাৰত তেখেতে নিশ্চয়কৈ গুৱাহাটীৰ পৰিৱেশ অনুভূতি নাথক ধন্যবাদ জ্ঞাপন কৰিছোঁ গুৱাহাটীৰ সমান্তৰালভাৱে দেশৰ বিভিন্ন প্ৰান্ততো আজি আম আদমী পাৰ্টিৰ যিসকল নেতাকৰ্মী আছে তেওঁলোকে এনেধৰণে আনন্দ কৰা দেখিবলৈ পোৱা গৈছে কাৰণ অৰবিন্দ কেজৰিৱাল 1 মাহ 19 দিন ধৰি তেওঁ জেলত আছিল আৰু তাৰ পাছত আজিৰ দিনটো তেনেধৰণে মুকলি আকাশৰ তললৈ ওলাই আহিবলৈ সক্ষম হৈছে অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে ইয়াৰ পিছতে তেওঁ দিল্লী হাৰিয়ানা আৰু পাঞ্জাৱৰ যি নিৰ্বাচন আছে সেই নিৰ্বাচনৰ প্ৰচাৰত অংশগ্ৰহণ কৰিব এয়া হৈছে ডিগবৈৰ দৃশ্য আমি ডিগবৈৰ দৃশ্য আপোনালোকে দেখুৱাইছোঁ এনেধৰণে আতচবাজি ফুটাই আনন্দ উল্লাস কৰা দেখিবলৈ পোৱা গৈছে আপৰ কৰ্মীসকলে